কবিতাৰ শিৰোনাম বিষাক্ত প্ৰেমৰ শিকলি। বিষাক্ত প্ৰেমৰ শিকলিৰে বান্ধ খালো তোমাৰ প্ৰেমত। দিক বিদিক হেৰুৱাই পেলালো। সপোনবোৰ সপোন হৈ ৰ'ল সেই জোনবাইৰ দেশতে। নিষ্ঠুৰতাৰ কি পৰিহাস, হেৰুৱালো সকলো। হেৰাই গ'ল মৰমৰ প্ৰতি থকা মোৰ ব্যাকুলতা। তোমালৈ বুলি কেতিয়াবা এখন চিঠিকে লিখো বুলি ভাবো জানা। কিন্তু কলমৰ চিয়াহীৰ সামান্য টোপালকণৰো যেন মূল্য তোমাৰ নামত নষ্ট কৰাৰ দৰে হ'ব, এনে ভাব হয় কেতিয়াবা। মৰিচিকা পুলিটো কাহানিও কল্পনা কৰা নাছিলোঁ, তথাপি কলিজাৰ সেউজীয়া ঘাঁহনিখিনি ভাঙি টচ নচ কৰিলা। ভাবিছিলোঁ তোমাৰ এখন হৃদয় আছিল, কিন্তু আজি মই কওঁ তোমাৰ হৃদয়ৰ কোনো পবিত্ৰতা নাছিল। মাথো আছিল চকুৰ ভালপোৱা, আছিল মাথো আভিজাত্যৰ কলুষিত মন। প্ৰেমৰ নামত তুমি কলংকিতা। নকবা বুজিছা, কেতিয়াও প্ৰেম নামৰ শব্দটো নকবা। প্ৰেম সদায় স্বৰ্গীয়। জুইৰ কথা শুনিছা নহয়, বাহিৰত জলাজুই নুমাবলৈ পানীৰ প্ৰয়োজন। কিন্তু মনৰ এই জুইকুৰা নুমাবলৈ বৰ কষ্ট হয়, বৰ কষ্ট। তুমি চাগে বহুত সুখত আছা নহয়, হাঁহি ধেমালি কৰি, শাৰীৰ লগত নিজকে সমান কৰি, ষ্টেটাছ মেইনটেইন কৰি। যন্ত্ৰণাবোৰ সহিবলৈ বৰ জটিল হয়। নিজৰ তেজৰ কাৰোবাক হেৰুওৱা হ'লেও হয়তো সিমান কষ্ট নাপালো হয় তুমি আঁতৰি গৈ যিখিনি দিলা। কিয়? মানে প্ৰেমবোৰ এনেকুৱাই নেকি বাৰু? ব্ৰেকআপৰ দীঘলীয়া শাৰী পুৰাবলৈ মই কেতিয়াও বিচৰা নাছিলোঁ। এনে এডোখৰ ঠাইত এৰি গ'লা য'ত মাথো কেৱল অন্ধকাৰ। সঁচা প্ৰেম জুইৰ দৰে জানা, না তাক কোনোবাই ভেটিব পাৰে না ৰুধিব পাৰে। ময়ো জানো কাপোৰেৰে জুইক ঢাকিব যোৱাটো মূৰ্খামিৰ বাদে আন একো নহয়। সুখী হোৱা অৰুন্ধতী, মই বাট চাই ৰম সপ্তৰ্ষি মণ্ডল এটা হৈ তোমাৰ সুখবোৰ গণিবলৈ।